কৃষি সম্প্রসারণের কারণে তাৰমানে খেতির মাটি বিচারি ব্যবসায় বিচারি সময়ের সুতত তেওঁলোকে পাহাড়ের পর নামি আহিল সেই নয়ে নয়ে উজাওতে পারে পারে রই গল। আমার মিচিং মানুষকল আসলতে সরল চিটিয়া আর নিজে করে খাই ভাল পায়। প্রকৃতিক নিচেই কাষরে পৰা পোৱা মিচিং সকলৰ সাজপাৰৰ মাজতো যেন প্রকৃতির রং আর সৌন্দর্য বিচাৰি পোৱা যায়। প্রতিযোৰ কাপোৰ প্রতিটো আৰ্হিয়ে যেন কিবা কৈ যায়। আলিয়াই লিগাংটো আমাৰ মিচিং জনগোষ্ঠীৰ কৃষি উৎসৱ। ফাগুন মাহৰ প্ৰথম বুধবাৰটোত আলিয়াই লিগাং উৎসৱ আমাৰ মিচিংসকলে পাতে। নৈপৰীয়া মৰমীয়াল জাতি মিচিংসকল নদীখনৰ পৰা আঁতৰত তেওঁলোক থাকিব নোৱাৰে। নৈ শব্দৰ সৈতে সুৰ মিলাই তেওঁলোকে গীত গায়, হাঁহে আৰু কেতিয়াবা উচুপি উঠে, তথাপিও কাষতে ৰয়। মাজুলী নৈসৰ্গিক শোভাই প্ৰতিজন প্ৰকৃতি প্ৰেমীৰ হৃদয়ত চিৰযুগমীয়া সাজ বহুৱায় আৰু মাজুলীৰ বুকুত আশ্ৰয় লৈ থকা সৰল মনা মিচিংসকলৰ অন্তৰ চুই যোৱা হাঁহি আৰু অকৃত্ৰিম মৰমবোৰ ইয়ালৈ অহা প্ৰতিজন লোকৰ মনত বৰ্ণময় স্মৃতি হৈ ৰৈ যায়।